নমস্কাৰ প্ৰিয় দৰ্শকসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম আজি আমি এই ভিডিঅ'টোত মহাকুম্ভ মেলাৰ লগত জড়িত কেইটামান নজনা কথাৰ বিষয়ে আলোচনা কৰিম আহকচোন ভিডিঅ'টো কি আছে চাওক মহা কুম্ভ মেলা দুহেজাৰ পঁচিছৰ লগত জড়িত কুম্ভ শব্দ অৰ্থ কি ইয়াৰ আনুমানিক বাজেট কিমান কিমান বছৰৰ মূৰে মূৰে কুম্ভ মেলা অনুষ্ঠিত হয় ইত্যাদি বিভিন্ন প্ৰশ্ন আছে আমি আজি এই ভিডিঅ'টোত কেৱল দহটামান প্ৰশ্নৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম মহা কুম্ভ মেলা হৈছে পৃথিৱীৰ ভিতৰতে আটাইতকৈ ডাঙৰ এটা উৎসৱ হিন্দু ধৰ্মৰ লোকসকলৰ বাবে গতিকে ইয়াক লৈ পৃথিৱীৰ বিভিন্ন দেশত বিভিন্ন ধৰণৰ চৰ্চা চলা দেখা পোৱা গৈছে আপোনালোক সকলোৱে হয়তো কুম্ভ মেলাৰ বিষয়ে নুশুনা মানুহৰ সংখ্যা খুব কমেও ওলাব এতিয়া আমি এই ভিডিঅ'টোত কেৱলে যে মহাকুম্ভ মেলা দুহেজাৰ পঁচিছত উত্তৰ প্ৰদেশ চৰকাৰৰ প্ৰশাসনে ভক্তৰ সুবিধা অৰ্থে একোটা মোবাইল এপ বা এপ্লিকেশ্যন লঞ্চ কৰিছিলে এতিয়া এই মোবাইল এপ্লিকেশ্যনটোৰ নাম কি ইয়াৰ উত্তৰটো হৈছে যে মহাকুম্ভমেলা দুহেজাৰ পঁচিছ মোবাইল এপ এইবাৰ আহোঁ দ্বিতীয় প্ৰশ্নটোলৈ দ্বিতীয় প্ৰশ্নটো হৈছে যে মহাকুম্ভমেলা কেতিয়া শেষ হ'ব এই বছৰ ইতিমধ্যে আৰম্ভ হৈছে আপোনালোকে গম পাইছে যোৱা তেৰ জানুৱাৰীৰ পৰা আৰম্ভ হৈছে আৰু দুহেজাৰ পঁচিছ চনৰ দুহেজাৰ পঁচিছ চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত এই অনুষ্ঠানটো সফল সামনি পৰিব এই অনুষ্ঠানটো প্ৰায় ডেৰ মাহ ধৰি চলি গ'ল গতিকে আমি আৰু এটা প্ৰশ্নৰ উত্তৰ পালো এইবাৰ হ'ল আন এটা প্ৰশ্ন লৈ দুহেজাৰ পঁচিছৰ পৰৱৰ্তী কুম্ভমেলা কোনখন চহৰত অনুষ্ঠিত হ'ব বহুতে হয়তো জানেই দুহেজাৰ পঁচিছৰ যিটো কুম্ভ মেলা অনুষ্ঠিত হ'ব সেইটো ভাৰতৰ উজ্জেইন চহৰত হ'ব আৰু দুহেজাৰ আঠাইশত এই কুম্ভ মেলাৰ আয়োজন কৰা হ'ব ইতিমধ্যে আমি তিনিটা প্ৰশ্নৰ উত্তৰ পালোঁ এইবাৰ হ'ল চাৰি নম্বৰ প্ৰশ্ন যে মহাকুম্ভমেলাৰ লগত জড়িত উত্তৰ প্ৰদেশ প্ৰশাসনৰ লগত আৰু আমাৰ কেন্দ্ৰীয় চৰকাৰো জড়িত হৈ আছে এতিয়া মোৰ প্ৰশ্নটো হৈছে যে কেন্দ্ৰীয় চৰকাৰ কোনটো বিভাগ মহাকুম্ভ মেলাৰ লগত জড়িত হৈ আছে ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে হয়তো জানেই চাগে ভাৰত চৰকাৰৰ বিদেশ মন্ত্ৰালয়ে এই কুম্ভমেলাটোৰ অনুষ্ঠানৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে এইবাৰ আহক কুম্ভমেলাৰ লগত জড়িত চতুৰ্থটো প্ৰশ্ন লয় ৰাষ্ট্ৰসংঘৰ ইউনেস্কৰ দ্বাৰা এই কুম্ভমেলাক বিশ্বৰ অতি ভৌতিক সাংস্কৃতিক ঐতিহ্য হিচাপে স্বীকৃতি প্ৰদান কৰিছে এতিয়া ইয়াৰ লগত জড়িত প্ৰশ্নটো হৈছে ৰাষ্ট্ৰসংঘৰ এই সন্মানটো কোন চনত লাভ কৰিছিলে ইউনেস্ক' দ্বাৰা ঘোষণাটো দুহেজাৰ ঊনৈছ চনত কৰিছিল এইবাৰ হ'ল পঞ্চম নম্বৰ প্ৰশ্নটোলৈ ভাৰতৰ মহাকুম্ভ মেলা আয়োজন কৰা হয় ইয়াৰ উত্তৰটো হৈছে ভাৰতৰ চাৰিখন চহৰত হৰিদ্বাৰ এলাহাবাদ নাছিক উচ্চ এলাহাবাদক বৰ্তমান প্ৰয়াগৰাজ বুলি কোৱা হয় আৰু বৰ্তমান প্ৰয়াগৰাজতে ৰাইৰাজৰ ত্ৰিবেদী সংগমস্থলীত এই কুম্ভ মেলাৰ আয়োজন চলি আছে এইবাৰ ষষ্ঠটো প্ৰশ্ন লৈ আহিলোঁ কুম্ভ মেলাৰ আয়োজন চহৰত কথাটো আমি নদীকেইখনৰ নাম জানিবলৈ চেষ্টা কৰোঁ যে হৰিদ্বাৰ চহৰখনৰ যেতিয়া অনুষ্ঠিত হ'ব তাত গংগা নদীৰ পাৰত আৰু গংগা নদীখন আমি সকলোৱে জানো পবিত্ৰ গংগা তাৰপিছত নাচিক চহৰত অনুষ্ঠিত হ'লে গোদাৱৰী নদীৰ পাৰত হয় উজ্জেইন চিপ্ৰা নদীৰ পাৰত আৰু প্ৰয়াগৰাজ য'ত বৰ্তমান হৈ আছে ত্ৰিবেণী সংগমস্থলী ত্ৰিবেণী সংগমস্থলী মানে হৈছে গংগা যমুনা আৰু সৰস্বতী নদীৰ তিনিখন নদী মিলি পেলাই যিটো স্থান হৈছে তাক ত্ৰিবেণী সংগমস্থলী বুলি কোৱা হয় য'ত নেকি এইবাৰ চলি আছে এইবাৰ অহা আমি সাত নম্বৰ প্ৰশ্ন লৈ মহাকুম্ভমেলা দুহেজাৰ পঁচিছৰ আনুমানিক বাজেট কিমান হ'ব পাৰে বাৰু আনুমানিক বাজেট বুলি ক'বলৈ হ'লে আমাৰ আপোনালোকে ভাবি আচৰি থ'ব সাত হাজাৰ পাঁচশ কোটি টকা শুনি চকুত চকু কপালত উঠিব সাত হাজাৰ পাঁচশ কোটি টকা বাজেট অৱশ্যে ইয়াৰ পৰা চৰকাৰে ৰেভিনিউ আহৰণ কৰিব পাৰে এতিয়া আমি আঠ নম্বৰ প্ৰশ্নটো লৈ আহোঁ ইমান এক ডাঙৰ অনুষ্ঠান আয়োজকৰ দায়িত্ব নিশ্চয় চৰকাৰ থাকিবলৈ আমি জানো কিন্তু অকল কোনকেইখন চৰকাৰ জড়িত হৈ আছে আমি জানো যে প্ৰয়াগৰাজখন উত্তৰ প্ৰদেশত আছে কিন্তু অকল উত্তৰ প্ৰদেশ চৰকাৰে ইয়াৰ লগত জড়িত হৈ থকা নাই ভাৰতৰ কেন্দ্ৰীয় চৰকাৰৰ ইয়াত এটা মন্ত্ৰালয়ো জড়িত হৈ আছে আমাৰ প্ৰশ্নটো হৈছে ভাৰত চৰকাৰে কোনটো মন্ত্ৰালয়ৰ এই মহাকুম্ভ মেলা আয়োজনৰ লগত জড়িত হৈ আছে আৰু তাৰ শুদ্ধ হৈছে ভাৰত চৰকাৰৰ বিদেশ মন্ত্ৰালয় এইবাৰ বিষয়ে শুনিয়ে আছো এতিয়া কুম্ভ মেলাৰ বিভিন্ন ভাগ আছে ইয়াৰ হিষ্ট্ৰি আছে আমি হিষ্ট্ৰী লগাব নাযাওঁ নাযাওঁৱেই তথাপিতো কুম্ভ মেলাৰ ভাগসমূহ কি কি কুম্ভ অৰ্ধ কুম্ভ পূৰ্ণ কুম্ভ আৰু মহাকুম্ভ বৰ্তমান মহাকুম্ভ চলি আছিল এতিয়া পূৰ্ণ কুম্ভ পূৰ্ণ কুম্ভটো আমাৰ ইতিমধ্যে হৈ গৈছে প্ৰথমতে কুম্ভ মেলা চাৰি বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় আৰু অৰ্ধ কুম্ভ ছয় বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় আৰু পূৰ্ণ কুম্ভ বাৰ বছৰৰ মূৰে মূৰে হয় আৰু মহাকুম্ভ এশ চৌৰাল্লিছ বছৰৰ মূৰত অনুষ্ঠিত হয় এতিয়া এশ চৌৰালিছ বছৰ মানে হৈছে যে পূৰ্ণ কুম্ভ বাৰ বাৰ যেতিয়া অনুষ্ঠিত হৈ যায় তেতিয়া এটা মহাকুম্ভ মেলাৰ সৃষ্টি হয় যিহেতু এতিয়া মহাকুম্ভ মানে এইবাৰ দুহেজাৰ পঁচিছ চনত পূৰ্ণ কুম্ভ বাৰটা সম্পূৰ্ণ হৈছে তাৰমানে বাৰ বাৰু এশ চৌৰাল্লিছ বছৰৰ মূৰত মহাকুম্ভ মেলাৰ আয়োজন হৈছে আপুনি আৰু মই ইয়াৰ কাৰণে সৌভাগ্যশালী কাৰণ আমাৰ পিছৰ জেনেৰেশ্যনটো বুলিয়েই নহয় আমি আৰু আমাৰ পিছৰ জেনেৰেশ্যনটোৱে ইয়াৰ পিছৰ মহাকুম্ভ মেলাটো কোনেও নাপাওঁ গতিকে এইবাৰ কুম্ভ মেলাৰ বিশেষ তাৎপৰ্যটো হ'ল এইটোৱে যে মহাকুম্ভ মেলাৰ কুম্ভ মেলাৰ লগত জড়িত আন এটি প্ৰশ্ন হ'ল আৰু এইটো হৈছে শেষৰ প্ৰশ্ন যে কুম্ভ শব্দটোৰ অৰ্থ কি কুম্ভ শব্দটোৰ অৰ্থ হয়তো বহুতে জানেই কুম্ভ শব্দটোৱে হৈছে এটা সংস্কৃত শব্দ আৰু এই সংস্কৃত শব্দটোৰ অৰ্থ হৈছে কলহি বা পাত্ৰ কুম্ভ মেলাৰ লগত জড়িত এনেধৰণৰ বহুতো প্ৰশ্ন আছে মই এই প্ৰায় দহটামান প্ৰশ্ন আপোনালোকৰ আগত এইটোৰ মাজেৰে জনাবলৈ চেষ্টা কৰিলোঁ গতিকে এনেকুৱা ধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবৰ কাৰণে মোৰ চেনেলটো লাইক আৰু শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখি আজিৰ ভিতৰত ইমান সামৰণি মাৰিলো ধন্যবাদ জয় অসম